এই গাড়ী এটা নাম আহি গ'ল এইপিনে পেন্থাৰ বিকাশৰ গাড়ীৰ নাম হৈ গ'ল পেন্থাৰ You don't see the things I see. I tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me. To never give up, to never back down. You get through the storm. Even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Live your life, live your dream. Oh, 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 you in what you believe. আহিলো আমি বিমানটা তাজ আজি গোটেইকালে ব্লগ আকৌ কৰিছোঁ চ' বিহুৰ কাৰণে আকৌ শুভেচ্ছা আপোনালোকক জ্ঞাপন কৰিলোঁ বিকাশ আৰু মই আৰু এইপিনে আপোনালোক থাকিলে আৰু এইপিনে সমীৰণ বিহু শুভেচ্ছা থাকিলে বিহুৰ আন্তৰিক শুভেচ্ছা থাকিল আৰু আমি আহিছোঁ বিভান্তা তাজত আহিছোঁ এইপিনে আমাৰ একচুৱেলি কি ইনভিটেশ্যন আছিলে নিউজ লাইভৰ ইনভিটেশ্যন এটা আছিলে তাকে কি প্ৰগ্ৰাম আছে সেয়া চাওঁগৈ ভিতৰত আৰু আপোনালোকক দেখুৱাম চাই থাকক তো ব্লগটো ইয়াতে আৰম্ভ কৰোঁ আজি আপোনালোকক বিহু শুভেচ্ছা জ্ঞাপন কৰি চ' হেই গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs আৰু এতিয়া যাওঁ ভিতৰত কি আছেনো কি হৈছে নিউজ লাইফে কি প্ৰগ্ৰাম পাতিছে সেয়া চাওঁগৈ আৰু আপোনালোকক দেখুৱাওঁ তো কেনে আছে আপোনালোক আশা কৰিছোঁ সকলোৱে ভালে আছে ভালে কুশলে থাকক আহি পালোহি ভিতৰত আৰু এই ভিতৰত আমি এতিয়া যাওঁ এতিয়া ভিতৰলৈ যাওঁ অকণমান চাওঁগৈ কি আছে চিনাকি কৰি দিওঁ আৰু এজন মানুহ আছে আমাৰ লগতে আহিছে এয়া হ'ল ভূষণ পাঠক কেনেকুৱা বিহু ভাল বহুত বহুত শুভেচ্ছা থাকিলে বিহু শুভেচ্ছা মানুহ থাকিলে কেনেকুৱা মানে বিহু কেনেকুৱা আয়োজন ভাল খুব সুন্দৰ আয়োজন পিঠা চিঠা খোৱা হ'ল বিহু খোৱা হ'বহে ঠিকে আছে এতিয়া আমি আহিছোঁ এতিয়া অকণমান বিভান্তাত আৰু আজি এতিয়া চাওঁ অলপ সুন্দৰ প্ৰগ্ৰেম হ'ব আৰু খুব সুন্দৰ এটা অতিথি প্লেটফৰ্ম আজি লঞ্চ হ'ব গৈ আছে প্ৰাইড ফ্লেক্স ভাল লাগিব আজি তাকে জাষ্ট আহিছোঁ চাই থাকক দেখুৱাই আছোঁ এই প্ৰাইড ফ্লেক্স আমি যে আহিছোঁ আমাৰো হ'বনে কি হয় নুশুনো কিন্তু আমাৰো কেতিয়াবা হ'বনে এনেকুৱা কিবা এটা নাই লাগে নিজৰ কেমেৰাখন মুখতে দেখি আছোঁ মই এইপিনে প্ৰগ্ৰাম চলি আছে আপোনালোকক দেখুৱাই আছোঁ অডিও আৰু ভিডিও যদি আপোনালোকে চাই যে কেনেকৈ নাটক আগতে হৈছিল আৰু এতিয়া কেনেকৈ তাক আমি আগবঢ়াই লৈ যাব পাৰোঁ তেনেকুৱা নিচিনা এটা প্ৰয়াস প্ৰচেষ্টা এতিয়া বহু মিউজিচিয়ান আছে সংগীত শিল্পী আছে আৰু এতিয়া পাপন মহন্ত আহিছে পাপন মহন্ত কম গৰম নহয় দেই এই পিঠিত উঠি নগ'লে লৈ যোৱাই টান হ'ব এটা দিছে এইটো প্ৰমোশ্যন ঘৰখনত বস্তু এটা নাই হেৰা তোমাক মই বজাৰ কৰিবলৈ কোৱা নাছিলো অহ তুমি এতিয়া মোবাইলটো খুলি চাই আছা বজাৰ ক'ত বজাৰ কি আছে বাটিয়ে বজাৰ প্ৰাইড ফ্লেক্স আগত বাকী সকলো পাছত মই তোমাক অলপ পাছত চাহ কৰি দি আছোঁ আৰু এতিয়া অকণমান বিহু হ'ব ৰঞ্জিত গগৈ আহিছে তেখেতৰ গোটেই টীমটো আছে ৰঞ্জিত গগৈ টীমটোৱে এতিয়া বিহু পৰিৱেশন কৰিব অকণমান বিহু চাওঁ
I'll tell you things you won't believe. তো বৰ্তমান এতিয়া ওলাই আহিলোঁ প্ৰগ্ৰামটো চেছে আৰু এতিয়া হ'ল অকণমান এইপিনে খোৱাৰ কাৰণে আৰু খোৱা কি আছে আয়োজন সেইখিনি আপোনালোকক দেখুৱাওঁ যাওঁ বলক অকণমান চাওঁগৈ কি খোৱা ব্যৱস্থা কৰিছে যথেষ্ট বস্তু আছে যিহেতু 5 ষ্টাৰ হেৰিত আৰু যথেষ্ট শিল্পী অনুৰাগীসকল আহিছে আজি ইয়াত আৰু অকণমান চাওঁগৈ কি খোৱা মেলা হেৰি হয় আৰু আপোনালোকক দেখুৱাওঁ চাই থকা ব্লগটো আৰু আজি বিহুৰ কাৰণে উপলক্ষ বিহুৰ ওপৰতে আজি হ'ব এইপিনে খানা বঢ়িয়া এই পূৰা আইটেম পূৰা বুফে চিষ্টেম এণ্ড খানা লৈ লৈছোঁ আৰু চাওঁ এইপিনে পাপৰ আছে চালাড আছে তো এইপিনে পাপৰ চালাড বঢ়িয়া তো বঢ়িয়াকৈ খানা হৈ গ'ল খানা পিনা হৈ গ'ল খানাটো বঢ়িয়া আছিলে একদম নানটো বম টেষ্টি বনাইছে সেইপিনে চবতকৈ বেছি ভাল এইটো বস্তু লাগিলে বাটাৰ নান ধুনীয়া বনাইছে থেংক ইউ চব্জিটো শাক ভাজি ভিন্দি দাল পোলাও আৰু এতিয়া আছে চুইট তো অকণমান চুইট খাওঁগৈ এইপিনে ভাইটি এজন আছে চাই পেলাই ভিডিঅ' চিডিঅ' চাই পেলাই মই ভিডিঅ' চাই থাকোঁ নলবাৰী তোমাৰ নলবাৰী মুকলমুৱা হয় মই ঠিক আছে থেংক ইউ দেই ধুনীয়া খানা হৈছে আৰু এতিয়া যাওঁ ভিতৰলৈ ভিতৰত কি চুইটছ চাওঁগৈ কি আছে এইপিনে লাইন ভাঙি পেলাই কিছুমান মানুহে মাজত সোমাই গৈ আছে এইপিনে আমাৰ এজন হা লাইন ভাঙি আৰু এইপিনে কি আছে চুইটছ হালৱা কেক চ' খাই লওঁ আৰু এইপিনে লৈ ল'লোঁ হালৱা আৰু গোলাপ জামুন এইপিনে আইচক্ৰীম আছে নাখাওঁ বেছি অকণমান খাই লওঁ এয়া নিপন বৰ্তা পালোঁ বহুত ভাল লাগিছে মানে বহুত শুভেচ্ছা থাকিলে শুভেচ্ছা জনালোঁ আশীৰ্বাদ জনালোঁ চেনেলটো যাতে অতি সুন্দৰভাৱে প্ৰসাৰ লাভ কৰে তাকে কামনা থেংক ইউ বৰ্তা আপোনাক যে লগ পোৱা একদম নথৈ ধন্যবাদ বহুত ধন্যবাদ আপোনাক বহুত আৰু সপৰিয়ালে আপোনাক ভালে ধন্যবাদ ঠিক আছে তো বঢ়িয়াকৈ খানা পিনা খাই লৈ এই ওলাই আহিছোঁ অকণমান হাতত বক্সা লৈ এইপিনে আমাৰ লগত ৰবানী আছে পৰিচয় চিনাকি দিবলৈ দৰকাৰী নাই চিনি পায় তোমাক বিহুৰ শুভেচ্ছা থাকিলে থেংক ইউ খাই বঢ়িয়া লাগিলে খানা টেষ্টি খানা 5 ষ্টাৰ খানা তো এতিয়া যাওঁ ওলাওঁ আৰু অকণমান কাম আছে চাই থাকক ব্লগটো এইপিনে গিফ্ট কি আছে নাজানো গিফ্ট দিছে চবকে এটা হাতত তাকেতো এতিয়া মোৰ হিচাপত পিঠা চিঠাও দিব পাৰে ঠিক নাই পিঠা চিঠা ঠিক নাই হা তো বিহু আপোনালোকে কেনেকৈ আয়োজন কৰি আছে মানে কেনেকুৱা কি চলি আছে কওক আৰু আমাৰো এয়া সিপিনে ঘূৰা মেলা হেৰি কৰিয়ে বিহু আয়োজন চলি আছে আৰু এতিয়া লাহেকৈ যাওঁ বিহু মানে কি এনেকৈ ৰাস্তাত গৈ থাকোঁতে চোৱা হয় তেনেকৈ স্পেচিয়েলি বিহু চাবলৈ যাম বুলিকে নহয় ৰাস্তাত গৈ থাকোঁতে মানে আৰু য'ত দেখিলোঁ আৰু অকণমান চালোঁ তেনেকৈ আছে 2-3টামান প্ৰগ্ৰাম আছে যাব লগা এতিয়া চাওঁ কি হয় সেইখিনিত এইপিনে গাড়ী এতিয়া আৰু উঠি লাহেকৈ যাব লাগে এই গাড়ী এতিয়া নাম আহি গ'ল এইপিনে পেন্থাৰ বিকাশৰ গাড়ীৰ নাম হৈ গ'ল পেন্থাৰ আৰু যিটো ইভেণ্টটোত ইয়াত আহিছিলোঁ আপোনালোকক কওঁ এতিয়া ইভেণ্টটো একচুৱেলি হ'ল যে এটা অসমীয়া এপ এটা লঞ্চ হৈছে প্ৰাইড ফ্লেক্স বুলি আৰু এই প্ৰাইড ফ্লেক্সটো কি হয় একচুৱেলি যেনেকৈ আপোনালোকে নেটফ্লিক্স শুনিছে এমেজন প্ৰাইম চেম তেনেকুৱা হ'ল এইটো প্ৰাইড ফ্লেক্স বুলিকে য'ত আপোনালোকে অসমৰ যিকোনো ধৰক ৱেব ছিৰিজ হ'ল চিনেমা হ'ল গান হ'ল এইখিনি আপোনালোকে চাব পাৰিব এইটো গুগলত আৰু গুগল প্লে ষ্ট'ৰ আৰু এপলৰ ষ্ট'ৰত গৈ পেলাই আপোনালোকে পাব তো সেই বস্তুখিনি ইয়াত আজি লঞ্চ কৰিলে আৰু এই লঞ্চটোৰ কাৰণে পাপন আহি পেলাই লঞ্চ কৰিলে তো এইটো গুগলত গৈ পেলাই আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব
ছাবস্ক্ৰিপশ্যনো আছে ছাবস্ক্ৰিপশ্যন লৈ পেলাই আপোনালোকে কৰিব পাৰিব তো এতিয়া গোটেইখিনি আমি ইয়াত ৰৈ আছোঁ আৰু ইয়াত ৰিল বনি বুলি কি হ'ল প্ৰাইড ফ্লেক্সটোত আপোনালোকে ধৰক ইয়াত সৰু ল'ৰা ছোৱালী কিছুমান গানৰ বুঢ়ী আই সাধু আগতে যেনেকৈ আমি শুনিছিলোঁ বুঢ়ী আই সাধু সেই বস্তুবোৰ ইয়াত পাব ওলাওঁ সেইপিনে আৰু ৰিলৰ যাওঁ গৈ থাকোঁ আকৌ বিহু শুভেচ্ছা থাকিলে ঠিক আছে থেংক ইউ A few moments later. সি আহি যিটো বক্সটো এতিয়া বক্সটো আনবক্সিং কৰোঁ কি আছে ময়ো নাজানো এবাৰ চাওঁ এখন গামোচা এখন দিছে তাৰপিছত এইটো ইয়াত লিখা আছে প্ৰাইড ইজ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেড ৱাও এইপিনেও আৰু কিবা এখন নাই বক্সটো বিৰাট ধুনীয়া আৰু ইয়াতেতো কিবা এটা হ'ব চাগে ব্ৰেণ্ড সেইটো লঞ্চ হৈছে আৰু লগতে কাৰ্ড এখন দিছে আৰু কাৰ্ডত লিখা আছে চিজন গ্ৰিটিং ৱাৰ্ম উইচেছ ফৰ হেপী বিহু হেপী এণ্ড প্ৰস্পাৰাছ ফেষ্টিভেল চিজন ই হে ৰেণী কি ধুনীয়া শৰ্মা এইটো কাৰ্ড এখন দিছে আৰু লগতে কাপোৰ এখন দিছে ৱাও মজা দেই ইয়াত আছে আপোনাৰ ডায়েৰী মজা এখন ডায়েৰী হয় আৰু চব এইখিনি ইয়াত লিখা আছে প্ৰিণ্টেড হেণ্ডমেড ইন আছামিজ অসমতে বনোৱা আৰু এইটো হ'ল এইপিনে আহি গ'ল আয়ুবক বিহু খাবলৈ মাতিছিলোঁ এইপিনে জলপান পিঠা চিঠা গোটেই বঢ়িয়া আৰু বিহু শুভেচ্ছা থাকিল তোমালৈ ঠিক আছে একদম মজাকৈ খোৱা দিল চাই দিনটো গম পালে এতিয়া ঘূৰি মেলি আহি অলপ আৰাম কৰি আছিলোঁ বাকী চবকে মাতিছিলোঁ চবে অলপ ব্যস্ত হৈ আছে তাকে এতিয়া আয়ুবক মাতিলোঁ আয়ুব আহিছে অহাৰ কাৰণে বহুত বহুত ধন্যবাদ থেংক ইউ আৰু আমাৰ আজি বনাইছে বিৰিয়ানী আজি এয়া হ'ল জহা চাউলৰ বিৰিয়ানী এইপিনে আছে ৰাইতা এইপিনে চালাড আৰু এইটো কি কয় এইটো চৰ্বা এতিয়া আজি আমাৰ হ'ব বিহুৰ আজি মানে একচুৱেলি হ'ল কি আজি দিনত আমি যিহেতু ভাত খোৱা নাযায় তে সেইকাৰণে ভাবিলোঁ এসাঁজ ধুনীয়াকৈ গোটেই ঘৰৰ মানুহখিনি মিলি পেলাই বঢ়িয়াকৈ খানা এসাঁজ খাওঁ পালে আপোনালোকে ক'ব ব্লগটো আজি চাই আশা কৰিছোঁ চাই ভাল পালে আৰু যদি ভাল পালে নিশ্চয় এটা লাইক এটা দি থৈ যাব আৰু যিসকলে আজি ফাৰ্ষ্ট টাইম চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি পেলাই যাব চেনেলটো তো এইপিনে খানা ৰেডি হৈ আছে আৰু বিহু কিবা এটা কৈ দিয়ক এইপিনে আমাৰ মেইন মানুহজন কি হ'ল ইমান চিন্তা যে আজি দিনটো খোৱা নাই যে আচলতে বিহু শুভেচ্ছা এটা কৈ দিয়ক চবকে সকলোকে বিহু শুভেচ্ছা থাকিলে ঠিক আছে এইপিনে আমাৰ মাও আছে কৈ দিয়ক ৰঙালী বিহুৰ শুভেচ্ছাৰে সকলোলৈকে উলগ জনালে আৰু এইপিনে কৈ দিয়া আলু হেৰাইছে আজি ব্লগটো আজি ইয়াতে চেছ কৰোঁ আৰু যদি ভাল পালে নিশ্চয় আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো আকৌ এবাৰ কৰিছোঁ প্ৰেছ কৰি পেলাই যাব আৰু ইয়াৰ পিছত গৈ আছোঁ এঠাইত ধামাকা ব্লগ আহিবলৈ চ' সকলোকে বাই বাই আৰু লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ জয় আই অসম খাই লওক চালাড অলপ খাই লওক আপোনালোকে খানা এইবোলে ৰাইতাও অলপ খাই লওক বিৰিয়ানী